নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম। আৰু আজি আমি কিহৰ ওপৰত কথা পাতিম আপোনালোকে নিশ্চিতভাৱে গম পাইছে। 2007 টি টুৱেণ্টি বিশ্বকাপত ভাৰতে যি বিশ্ব বিজয় কৰিছিল, প্ৰথমটো টি টুৱেণ্টি বিশ্বকাপ জয় কৰি মহেন্দ্ৰ সিং ধোনীৰ নেতৃত্বত, সেই বিশ্বকাপটোৰ কথাই আজি আমি আলোচনা কৰিম। এই বিশ্ব বিজয় কেনেকৈ সম্ভৱ হৈ উঠিছিল সেই সন্দৰ্ভত আজি আমি আলোচনা কৰিম, আৰু প্ৰথমটো টি টুৱেণ্টি বিশ্বকাপৰো অলপ আভাস দিবলৈ চেষ্টা কৰিম, অলপ আলোচনা কৰিবলৈ চেষ্টা কৰিম। 2007 চনত ICCয়ে পোনপ্ৰথমবাৰৰ বাবে অনুষ্ঠিত কৰিছিল ICC টি টুৱেণ্টি বিশ্বকাপ 2007, আৰু সেই বিশ্বকাপটো ভাৰতে জয় কৰিবলৈ সক্ষম হৈছিল, যথেষ্ট পৰাক্ৰম দেখুৱাইছিল সমগ্ৰ ইউনিটটোৱে। গোটেই প্লেয়াৰখিনিয়ে ভাল খেলিছিল বুলি ক'ব লাগিব, কোনো এজন বাদ পৰি যোৱা নাই। ইয়ং জোচ সাধাৰণতে সেই সময়ত ভাৰতৰ যিসকল লেজেণ্ড প্লেয়াৰ আছিল, তেণ্ডুলকাৰ হওক, গাংগুলী হওক, ভি ভি এছ লক্ষ্মণ হওক, ৰাহুল দ্ৰাবিড় হওক, তেওঁলোকে টি টুৱেণ্টিটো যুৱচামৰ খেল, গৰম তেজৰ খেল, ইয়ং জোচৰ খেল বুলি কৈ পেলাই এই টি টুৱেণ্টি বিশ্বকাপৰ পৰা নিজৰ নাম উঠাই লৈছিল আৰু যুৱচামক ইয়াত খেলিবলৈ সুযোগ দিব লাগে বুলি মন্তব্য প্ৰকাশ কৰিছিল। আৰু সেইবাবেই মহেন্দ্ৰ সিং ধোনীক পোনপ্ৰথমবাৰৰ বাবে বিশ্বকাপ টীমৰ নেতৃত্ব দিয়া হৈছিল, ভাৰতীয় টীমৰ নেতৃত্ব লৈছিল মহেন্দ্ৰ সিং ধোনীয়ে। যিহেতু গোটেই টীমটো যুৱচামৰ আছিল, গতিকে কোনেও ভবা নাছিল যে এই ইমান সৰু সৰু বয়সৰ ল'ৰাখিনিয়ে গৈ পেলাই তাত টি টুৱেণ্টি বিশ্বকাপ বিজয় কৰিবলৈ সক্ষম হ'ব, কিন্তু তেওঁলোকে অসাধ্য সাধন কৰিবলৈ সক্ষম হৈছিল। তেওঁলোকতকৈ বয়সত বহুত অভিজ্ঞ প্লেয়াৰক তেওঁলোকে হৰুৱাবলৈ সক্ষম হৈছিল সেই বিশ্বকাপটো। বিশ্বকাপৰ আৰম্ভণি হৈছিল, প্ৰথমখন মেটছ হৈছিল চাউথ আফ্ৰিকা আৰু ৱেষ্ট ইণ্ডিজৰ মাজত, য'ত পোনপ্ৰথমে ৱেষ্ট ইণ্ডিজে বেটিং কৰি 206 ৰাণৰ টাৰ্গেট দিছিল চাউথ আফ্ৰিকাক। ক্ৰিছ গেইলে দুৰ্দান্ত 100 ৰাণ কৰিছিল, তেখেতে 57টা বলত 117 ৰাণ কৰিছিল, 7টা 4 আৰু 10টা গগনচুম্বী ছিক্সাৰ মাৰি তেখেতে প্ৰথমখন মেচতে, টি টুৱেণ্টি বিশ্বকাপৰ প্ৰথমখন মেচতে, প্ৰথম আৰম্ভণি হৈছিলেহে টি টুৱেণ্টি বিশ্বকাপ, তেতিয়াই তেখেতে প্ৰথমখন মেচতে 117 ৰাণ কৰি পেলাই এটা ৰেকৰ্ড কৰিবলৈ সক্ষম হৈছিল ক্ৰিছ গেইলে। তাৰ প্ৰত্যুত্তৰত কিন্তু চাউথ আফ্ৰিকায়েও জিকিহে এৰিছিলে, যদিও বা 206 ৰাণৰ টাৰ্গেট আছিল 20 অভাৰত, চাউথ আফ্ৰিকায়ে মাত্ৰ 17.4 অভাৰতে এই টাৰ্গেট অতিক্ৰম কৰিবলৈ সক্ষম হৈছিল। তেওঁলোকৰ হাৰ্চেল গিপছে 55টা বলত 90 ৰাণ কৰিছিল, 14টা 4 আৰু 2টা 6 সহায়ত, আৰু জাষ্টিন কেম্পে 22টা বলত 44 কৰিছিল, 5টা 4 আৰু 2টা 6 সহায়ত। গতিকে তেওঁলোকৰ যিহেতু ঘৰতে হৈছিল চাউথ আফ্ৰিকাৰ, গতিকে তেওঁলোকে প্ৰথমখন মেচ কোনো পধ্যে হাৰিব বিচৰা নাছিল, জিকিবলৈ চাইছিল, তেওঁলোকে এৰি দিয়াৰ ধান্দা নাছিল। গতিকে যিমান ৰাণ কৰিলেও, 205 ৰাণ কৰিলেও, কিন্তু তেওঁলোকে 17.4 অভাৰতে এইটো টাৰ্গেট অতিক্ৰম কৰি পেলাই চাউথ আফ্ৰিকাৰ সমৰ্থকসকলক এটা বৃহৎ জয় উপহাৰ দিবলৈ সক্ষম হৈছিলে। এই বিশ্বকাপতে আৰু বিভিন্ন ধৰণৰ এনেকুৱা নহ'বলগীয়া ঘটনা সংঘটিত হৈছিলে। উদাহৰণস্বৰূপে অষ্ট্ৰেলিয়াৰ দৰে জায়েণ্ট টীম, অষ্ট্ৰেলিয়াৰ দৰে মহান টীম এটাক হৰুৱাইছিল জিম্বাবুৱেৰ দৰে এটা সৰু টীমে। সাধাৰণতে অষ্ট্ৰেলিয়াৰ দৰে এটা টীমক জিম্বাবুৱেৰ দৰে এটা টীমে হৰুৱাটো সেই সময়ত প্ৰায় অসম্ভৱৰ দৰেই আছিল, আৰু এইটো অসাধ্য সাধন হৈছিল। বহুতে কয় যে সেইখন মেটছৰ পাছৰ পৰাই অষ্ট্ৰেলিয়াৰ যিটো দুৰ্গতি, যিটো দুৰ্দশা, হৰাৰ যিটো গতি, সেইটো আৰম্ভ হ'বলৈ মানে লাগিছিল। আৰু এটা অসাধ্য সাধন হৈছিল, সেই সময়ত বাংলাদেশ ইমান ভাল স্থিতিত নাছিলে, ইমান শক্তিশালী টীম নাছিলে, ৱেষ্ট ইণ্ডিজক হৰুৱাই পেলাই তেওঁলোকে এটা বেলেগ ধৰণৰ শ্বকিং নিউজ সৃষ্টি কৰিছিল সেই সময়ছোৱাত। ভাৰতীয় টীমৰ কথালৈ আহোঁ, ভাৰতীয় টীমৰ প্ৰথমখন খেল আছিল স্কটলেণ্ডৰ লগত, কিন্তু সেইখন খেল হ'ব নোৱাৰিলে, বৰষুণৰ কাৰণে সেইখন খেল বাতিল হ'ল, যাৰ ফলস্বৰূপে দুয়োটা টীমৰ মাজত পইণ্ট ভগাই দিয়া হ'ল। ভাৰতীয় টীমৰ যিখন দ্বিতীয়খন মেটছ আছিলে, সেইখন আছিলে চিৰবৈৰী পাকিস্তানৰ লগত, সেইখন গ্ৰুপ মেচে আছিলে আৰু পাকিস্তানক ভাৰতে হৰুৱাইছিলে। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথা যে এই যিখন মেটছ, এই মেটছখনত দুয়োটা টীমৰ স্ক'ৰ সমান সমান হৈছিলে। সেই সময়ত ছুপাৰ অভাৰৰ ব্যৱস্থা নাছিলে, সেই সময়ত বল আউট বুলি এটা নিয়ম আছিলে, সেই বল আউট হৈছিলে। বল আউট মানে এনেকুৱা ধৰণৰ এটা ব্যৱস্থা হয়, ইটো টীমেও বল মাৰিব 5টাকৈ, সিটো টীমেও বল মাৰিব 5টাকৈ, মানে পেনাল্টিৰ দৰে কোনে কেইবাৰ ষ্টাম্পত লগাব পাৰে। ভাৰতীয় টীমে 3বাৰ ষ্টাম্পত লগাবলৈ সক্ষম হৈছিল, ইয়াৰ প্ৰত্যুত্তৰত পাকিস্তানে এবাৰো ষ্টাম্পত লগাবলৈ সক্ষম নহ'লে বল মাৰি, গতিকে ভাৰতক বিজেতা ঘোষিত কৰা হৈছিল এইখন খেলত।
ইয়াৰ পাছত ভাৰতৰ যিখন গ্ৰুপ মেটছ আছিলে সেইখন আছিলে নিউজিলেণ্ডৰ লগত। আৰু আপোনালোকে বিশ্বাস নকৰিব যে নিউজিলেণ্ডৰ লগত ভাৰতৰ ৰেকৰ্ডবিলাক ইমান ভাল নহয়। 2007 চনৰ টি টুৱেণ্টি বিশ্বকাপৰ সেইখন গ্ৰুপ মেটছত নিউজিলেণ্ডৰ লগত ভাৰত পৰাস্ত হ'বলগীয়া হৈছিল। নিউজিলেণ্ডে 190 ৰাণৰ টাৰ্গেট দিছিল যদিও 20 অভাৰত ভাৰতে 180 ৰাণহে কৰিবলৈ সক্ষম হৈছিলে। তাৰ পৰৱৰ্তী পৰ্যায়ত ইংলেণ্ডৰ লগত এখন মেটছ আছিলে যিখন জিকাটো ভাৰতৰ বাবে গুৰুত্বপূৰ্ণ আছিল। সেইখন মেটছত ভাৰতে প্ৰথম বেটিং কৰি 218 ৰাণৰ এটা বিশাল টাৰ্গেট দাঙি ধৰিবলৈ সক্ষম হয়। সেইখন খেলতে ভাৰতৰ অলৰাউণ্ডাৰ ইউভৰাজ সিং, ছিক্সাৰ কিং ইউভৰাজ সিং আৰু ইংলেণ্ডৰ এণ্ড্ৰিউ ফ্লিণ্টফৰ মাজত মুখে মুখে বাক যুদ্ধৰ সৃষ্টি হৈছিল, কাজিয়াৰ সৃষ্টি হৈছিল। সেইটোৰ সঙতেই ইউভৰাজ সিঙে ইংলেণ্ডৰ ষ্টুৱাৰ্ট বৰ্ডৰ বলত সেইখন কাজিয়াৰ পাছতেই 1 অভাৰৰ 6টা বলত একেৰাহে 6টা 6 মাৰি বিশ্ব ৰেকৰ্ড কৰিবলৈ সক্ষম হয়, যিটো ৰেকৰ্ড বৰ্তমানলৈকে ভাঙিব পৰা নাই। বিশেষকৈ টি টুৱেণ্টি বিশ্বকাপৰ ক্ষেত্ৰত 6টা বলত 6টা 6 আজিলৈকে কোনেও মৰা নাই। বেলেগত পোলাৰ্ডেও মাৰিছিলে 6টা বলত 6টা 6 বৰ্তমান সময়ছোৱাত, কিন্তু বিশ্বকাপৰ ক্ষেত্ৰত টি টুৱেণ্টি বিশ্বকাপ, বিশেষকৈ টি টুৱেণ্টি বিশ্বকাপত সেইটো এনেকুৱা এটা ৰেকৰ্ড 6টা বলত 6টা 6 আজিলৈকে কোনেও ভাঙিব পৰা নাই। আৰু সেইখন মেচতে তেওঁ 12টা বলত 50 ৰাণ কৰিছিল, যিটো আন্তঃৰাষ্ট্ৰীয় টি টুৱেণ্টি ক্ৰিকেটৰ ক্ষেত্ৰত আটাইতকৈ বেগী অৰ্ধ শতক। গতিকে সেইখন মেচত ভাৰতে 218 ৰাণৰ এটা বিশাল স্ক'ৰ কৰিছিল, যাৰ প্ৰত্যুত্তৰত 200 ৰাণত নিৰ্ধাৰিত 20 অভাৰত 200 ৰাণত ৰখি গৈছিলে ইংলেণ্ডৰ টীমটো, আৰু ভাৰতে বিজয় সাব্যস্ত কৰিবলৈ সক্ষম হৈছিলে। ইয়াৰ যিখন পাছৰ মেটছ ভাৰতীয় টীমৰ বাবে সেইখনো গুৰুত্বপূৰ্ণ মেটছ আছিল। সেইখন আছিলে আয়োজক দেশ দক্ষিণ আফ্ৰিকাৰ লগত, আৰু সেইখন মেটছো ভাৰতে জিকাটো আটাইতকৈ গুৰুত্বপূৰ্ণ আছিল। সেইখন এখন কোৱাৰ্টাৰ ফাইনেল সদৃশ মেটছ আছিল, যদি ভাৰতে সেইখন হাৰিলেহেঁতেন তেন্তে গোটেই টুৰ্ণামেণ্টৰ পৰাই বাহিৰ হৈ গ'লহেঁতেন। প্ৰথমে বেটিং কৰি ভাৰতে 154 ৰাণৰ টাৰ্গেট দিলে দক্ষিণ আফ্ৰিকাক, যাৰ প্ৰত্যুত্তৰত দক্ষিণ আফ্ৰিকাৰ টীমটো নিৰ্ধাৰিত 20 অভাৰত মাত্ৰ 116 ৰাণতে ৰখি গ'ল, আৰু ভাৰতে বিজয় সাব্যস্ত কৰি ছেমি ফাইনেলত প্ৰৱেশ কৰিলে। আৰু ছেমি ফাইনেলত কাৰ সৈতে আছিলে যুঁজখন? অষ্ট্ৰেলিয়াৰ লগত। আৰু অষ্ট্ৰেলিয়াক সেইটো সময়ত হৰুৱাটো প্ৰায় ভাৰতৰ বাবেও অসম্ভৱৰ নিচিনা আছিল। অষ্ট্ৰেলিয়া জিম্বাবৱেৰ লগত হাৰি আহিছিলে হয়, কিন্তু সেই সময়ত অষ্ট্ৰেলিয়াৰ লগত খেলিবলৈ বহুতে ভয় কৰিছিল। 2007 চনৰ কথা আপোনালোকে জানেই, অষ্ট্ৰেলিয়া কেনেকুৱা শক্তিশালী টীম আছিল। হেইডেন, মেথিউ হেইডেনৰ দৰে বেটছমেন আছিল তাত, গিলখ্ৰিষ্টৰ দৰে বেটছমেন আছিল। গতিকে সেইটো টীম পৰাস্ত হোৱা টীমেই নাছিল, কেতিয়াও নহৰা টীম আছিল। কিন্তু ভাৰতে সেইটো অসাধ্য সাধন কৰিলে। ভাৰতে প্ৰথম বেটিং কৰি 188 ৰাণ কৰিলে, 189 ৰাণৰ টাৰ্গেট দিলে। ভাৰতৰ ছিক্সাৰ কিং ইউভৰাজ সিঙে সেইখন মেটছত মেটছ উইনিং ইনিং খেলে। তেখেতে মাত্ৰ 30টা বলত 17 ৰাণ কৰে 5টা 6 আৰু 5টা 4ৰ সহায়ত। গতিকে সেইটোৰ বাবেই ভাৰতে 189 ৰাণৰ টাৰ্গেট দিবলৈ সক্ষম হ'ল, যাৰ প্ৰত্যুত্তৰ হিচাপে মাত্ৰ 173 ৰাণতে সীমাবদ্ধ থাকি গ'ল অষ্ট্ৰেলিয়ান টীমটো নিৰ্ধাৰিত 20 অভাৰত। আৰু ভাৰতীয় বলাৰসকলেও যথেষ্ট সুন্দৰ বলিং কৰিলে। শ্ৰীচান্তে 2টা, ইৰফান পাঠানে 2টা, যোগিন্দৰ শৰ্মাই 2টা আৰু হৰভজন সিঙে 1টা উইকেট দখল কৰি এইখন মেটছ জয় কৰি ফাইনেলত প্ৰৱেশ কৰিলে। প্ৰথমটো টি টুৱেণ্টি বিশ্বকাপৰ এই মহাকুম্ভৰ ইতিমধ্যলৈকে যিখিনি কৰিব পাৰিছিলে ভাৰতে সকলোবিলাকেই কৰিলে, আৰু সেইবিলাক কৰি অষ্ট্ৰেলিয়াৰ দৰে টীমকো হৰুৱালে। গতিকে ফাইনেলত হৰাৰ কোনো প্ৰশ্নই নাছিল। আৰু ফাইনেলত প্ৰতিদ্বন্দ্বী কোন পৰিছিল? চিৰবৈৰী পাকিস্তান, ইণ্ডিয়া ভাৰ্চেছ পাকিস্তানৰ মেটছ, আৰু তাতে বিশ্বকাপৰ ফাইনেল। কেনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হৈছিলে আপোনালোকে চিন্তা কৰি চাওক। কিন্তু ভাৰতৰ বাবে বেয়া খবৰ ওলাই আহিছিল যে ভাৰতৰ অপেনাৰ সেই সময়ত গৌতম গম্ভীৰৰ লগত বীৰেন্দ্ৰ সেহৱাগে অপেনিং কৰিছিলে, আপোনালোকে সকলোৱে জানে। বীৰেন্দ্ৰ সেহৱাগে আঘাতপ্ৰাপ্ত হোৱাৰ বাবে সেইখন মেটছত খেলিবলৈ নোৱাৰিছিল, আৰু তেওঁৰ ঠাইত খেলোৱা হৈছিল কাক? ইউছুফ পাঠানক। ইউছুফ পাঠান সেই সময়ত এটা ভাল নাম আছিল, বিশেষকৈ যুৱ ক্ৰিকেটাৰসকলৰ ক্ষেত্ৰত। গতিকে তেখেতে, ইউছুফ পাঠানে আৰু গৌতম গম্ভীৰে অপেনিং কৰিছিলে এইখন মেটছত। ভাৰতে প্ৰথম বেটিং কৰি নিৰ্ধাৰিত 20 অভাৰত 157 ৰাণ কৰিবলৈ সক্ষম হৈছিলে, আৰু পাকিস্তানক টি টুৱেণ্টি বিশ্বকাপ জিকাৰ ক্ষেত্ৰত 158 ৰাণৰ টাৰ্গেট দিবলৈ সক্ষম হৈছিলে। ভাৰতৰ আটাইতকৈ ভাল ৰাণ কৰিছিলে, বেষ্ট ৰাণ কৰিছিলে সেইখন খেলত গৌতম গম্ভীৰে। গৌতম গম্ভীৰক আমি কেতিয়াও পাহৰিব নোৱাৰোঁ, তেওঁ ডাঙৰ মেটছৰ প্লেয়াৰ। 2011 চনৰ বিশ্বকাপ জিকাৰ ক্ষেত্ৰত ডাঙৰ ইনিং খেলাৰ কথাই হওক বা
2007 বিশ্বকাপত ডাঙৰ ইনিং খেলাৰ কথাই নহওক কিয় তেখেতে কিন্তু ভাৰতে জিকা দুয়োটা বিশ্বকাপতে অত্যন্ত গুৰুত্বপূৰ্ণ অৱদান দিছিলে টি টুৱেণ্টি বিশ্বকাপ আৰু এদিনীয়া বিশ্বকাপৰ ক্ষেত্ৰত তেখেতে এইখন মেটছত 54টা বলত 75 ৰাণ কৰিছিলে 8টা 4 আৰু 2টা গগনচুম্বী 6ৰ সহায়ত ইউসুফ পাঠানে 8টা বলত 15 ৰবিন উথাপ্পাই 11টা বলত 8 ইউভৰাজ সিঙে সেইখন মেটছত ইমান ভাল খেলিব পৰা নাছিলে 19টা বলত 14 ধোনীয়ে ইমান ভাল খেলিব নোৱাৰিলে 10টা বলত 6 ৰোহিত শৰ্মাই অলপ ভাল খেলিছিলে 16টা বলত তেখেতে 30 ৰাণৰ অৱদান দিছিলে এইখন ফাইনেলত ইৰফান পাঠানে 3টা বলত 3 এনেদৰে ভাৰতে নিৰ্ধাৰিত 20 অভাৰত 157 ৰাণ কৰিছিলে 5টা উইকেটৰ লোকচানত বেটিং কৰিবলৈ আহি পাকিস্তান টীমটোৰ আৰম্ভণি ইমান ভাল নহ'লে তেওঁলোকৰ হাফিজে মাত্ৰ 1 ৰাণত আউট হৈ যায় ইমৰাণ নাজিৰে 33 কামৰাণ আকমলা 0 ইউনুছ খানে 24 শোয়েব মালিকে 8 মিছবাহে শেষৰলৈকে খেলখন ধৰি ৰাখিছিলে তেওঁ 38টা বলত 43 ৰাণ কৰিলে আফ্ৰিদিয়ে 0 আৰাফাতে 15 সোহেল তনবীৰে 12 ৰাণ কৰিবলৈ সক্ষম হয় আৰু মহম্মদ আছিফে 4 ৰাণ কৰিবলৈ সক্ষম হয় একেবাৰে শেষৰ সময়ছোৱাত খেলখন যথেষ্ট এটা ৰোমাঞ্চকৰ স্থিতিত আহিছিলগৈ তেখেতসকলক 6টা বলত জিকিবলৈ 13 ৰাণ লাগিছিলে ক্ৰিজত আছিলে মিছবাহ তেখেতে বেটিং কৰি আছিলে ষ্ট্ৰাইকত আছিলে আৰু সিফালে আছিলে তেওঁলোকৰ শেষৰজন বেটছমেন তেখেত আছিলে মহম্মদ আছিফ উল্লেখযোগ্য যে মহম্মদ আছিফে মাত্ৰ এটা বল খেলি 4 মাৰিছিলে ইয়াৰ পাছত একেবাৰে যিটো শেষৰটো অভাৰ তাত 6টা বলত 13 ৰাণ লাগিছিলে ষ্ট্ৰাইকত আছিলে মিছবাহ কিন্তু মিছবাহে ৰাণ ল'বলৈ পচন্দ নকৰিলে কিয় পচন্দ নকৰিলে কাৰণ সেইজন আছিলে বলাৰ যিজন আছিফ আছিলে বলাৰ কিন্তু আটাইতকৈ উল্লেখযোগ্য কথাটো আছিলে যে আছিফে নিজৰ এটা বলতে 4 মাৰিছিলে গতিকে আছিফক ষ্ট্ৰাইক দিব লাগিছিলে কিন্তু মিছবাহে আছিফক হয়তো ষ্ট্ৰাইক নিদি ডাঙৰ ভুল কৰিলে মহা ভুল কৰিলে আৰু তেখেতে প্ৰথমটো বল ৱাইড গ'ল যোগীন্দৰ শৰ্মাই মাৰিছিলে ভাৰতৰ লাষ্টৰ অভাৰ প্ৰথমটো বল ৱাইড গ'ল 1 অভাৰত 12 ৰাণ লাগিছিলে তেতিয়া তাৰ পাছৰটো বল যিটো 1 নম্বৰ বল সেইটো ৰাণ নাপালে মিছবাহে ৰাণ কৰিব নোৱাৰিলে 2 নম্বৰ বল যিটো অভাৰৰ 2 নম্বৰ বলত মিছবাহে 6 মাৰি দিলে গতিকে 6 মাৰি দিলে তেওঁলোকক জিকিবলৈ মাত্ৰ আৰু 6 ৰাণ লাগিছিলে তাৰ পাছৰটো বল 4টা বলত 6 ৰাণ লাগে 2টা বল গৈছে গতিকে ইমান ক্লোজ ফাইট আছিলে জিকিলোঁ বুলিয়ে ভাবিছিলে পাকিস্তানৰবিলাকে মাত্ৰ 4টা বলত 6 ৰাণ লাগে কিনো আৰু তেনেকুৱা বুলি ভাবিছিলে তেনে সময়তে যিটো 3 নম্বৰ বল মাৰিছিলে যোগীন্দৰ শৰ্মাই সেইটো যিজন তেওঁলোকৰ কেপ্টেইন অধিনায়ক মিছবাহুল হকে স্কুপ মাৰি দিলে পাছফালে স্কুপ মাৰি দিলে বহুতে চাইছে খেলখন তেওঁ পাছফালে মাৰিব নালাগিছিলে হয়তো আৰু পাছফালে মাৰি দিলে সেইফালে শ্ৰীশান্তে ধৰিলে কেটছটো আৰু বিজয় উল্লাস ইতিহাস সৃষ্টি হ'ল মহেন্দ্ৰ সিং ধোনীৰ নেতৃত্বত ভাৰতে টি টুৱেণ্টি বিশ্বকাপ বিজয় কৰিবলৈ সক্ষম হ'ল গোটেই দেশতে বিজয় উল্লাস আৰম্ভ হ'ল ষ্টেডিয়ামত বিজয় উল্লাস আৰম্ভ হ'ল আৰু এইদৰে ভাৰতে বিশ্ব বিজয় কৰিবলৈ সক্ষম হ'ল তাৰ পাছৰ পৰা ভাৰতে কোনোদিন টি টুৱেণ্টি বিশ্বকাপ জিকা নাই 2014 চনৰ যিটো টি টুৱেণ্টি বিশ্বকাপ ভাৰত তাৰ ফাইনেল পাইছিলে কিন্তু ফাইনেলত শ্ৰীলংকাৰ হাতত পৰাস্ত হৈছিলে গতিকে বিশ্ব বিজয় তেতিয়া হৈ গ'ল মহেন্দ্ৰ সিং ধোনীৰ নেতৃত্বত কেৱল মাত্ৰ বেটছমেনেই নহয় সেয়া ইউভৰাজ সিঙেই হওক গৌতম গম্ভীৰেই হওক উথাপ্পাই হওক ধোনীয়ে হওক ৰোহিত শৰ্মাই হওক সকলোৱে ভাল অৱদান দিছিলে কেৱল মাত্ৰ বেটছমেনসকলেই নহয় বলাৰসকল সেয়া হৰভজনেই হওক সেয়া আৰ পি সিঙেই হওক সেয়া ইৰফান পাঠানেই হওক সেয়া যোগীন্দৰ শৰ্মাই নহওক কিয় যথেষ্ট ভাল অৱদান দিছিলে চোৱা যায় গোটেই যদি টুৰ্ণামেণ্টটো চোৱা যায় ভাৰতৰ যিটো ইয়ং জোচ সেইটো কাৰণে ভাৰতৰ যিটো যুৱ শক্তি সেই যুৱ শক্তিটোৰ বলত ভাৰতে এই বিশ্বকাপ জিকি পেলাই আমাক ইমান এটা সুন্দৰ ট্ৰফি ভাৰতীয় সমৰ্থকসকলক উপহাৰ দিবলৈ সক্ষম হ'ল গতিকে বেছি দীঘলীয়া কৰি নাথাকোঁ এনেও ভিডিঅ'টো দীঘলীয়া হৈছে যিটো বিশ্ব বিজয়ৰ কাহিনী সেইটো আজি জনাবলৈ চেষ্টা কৰিলোঁ যদিহে ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিব শ্বেয়াৰ কৰিব বিশেষকৈ যিসকল লোকে ক্ৰিকেট খেলি আৰু চাই ভাল পায় সেইসকল অসমীয়া লোকলৈ শ্বেয়াৰ কৰিব আৰু মোৰ চেনেললৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব যাতে ঘণ্টাটো দবাই থ'লে আপোনালোকে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাই থাকে।